এয়া যোৰহাটৰ একমাত্ৰ আৰু প্ৰথমখন উৰণীয়া সেতু। 16 আগষ্টত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উদ্বোধন কৰিব এই উৰণীয়া সেতুৰ। বৰ্তমান নিৰ্মাণ প্ৰায় সম্পূৰ্ণ হৈ উঠিছে এই উৰণীয়া সেতুৰ। যোৰহাটৰ একমাত্ৰ উৰণীয়া সেতু নিৰ্মাণত যিমানখিনি অৱদান নিৰ্মাণকৰ্তাসকলৰ আছে সিমানেই অৱদান আৰু কষ্ট আছে এইসকল চিত্ৰশিল্পীৰ। এদল যুৱক যুৱতীয়ে যোৰহাটৰ একমাত্ৰ উৰণীয়া সেতুখন সজাই পৰাই তোলাত মাজনিশালৈকে ব্যস্ত হৈ থাকে। অসমীয়া লোক সংস্কৃতিৰ নানা চিত্ৰ তুলিকাৰে উপস্থাপন কৰি এতিয়া যোৰহাটীয়া ৰাইজৰ প্ৰশংসা বুটলিবলৈ সক্ষম হৈছে এই দল যুৱক যুৱতী। প্ৰতিভাৰে জাজল্যমান হৈ পৰিছে যোৰহাটৰ উৰণীয়া সেতু। প্ৰতিদিন এই উৰণীয়া সেতুত ভিৰ হয় শতাধিক লোকৰ। উৰণীয়া সেতুৰ দেৱালত এইসকল চিত্ৰশিল্পীয়ে এফালে আঁকিছে অসমীয়া লোকনৃত্য, আনফালে ভাওনা সংস্কৃতি, বিহু নাচ আৰু অসমীয়া লোক সংস্কৃতিৰ নানা উদাহৰণ। প্ৰায় 7-8 চিত্ৰশিল্পীয়ে অংকন কৰিছে এই চিত্ৰসমূহ। মাজনিশা বহু সময়লৈকে এওঁলোকে চিত্ৰ অংকনত ব্যস্ত থাকি সময়মতে প্ৰস্তুতি সম্পূৰ্ণ কৰাৰ আপ্ৰাণ চেষ্টা চলাইছে। 16 আগষ্টৰ ভিতৰত প্ৰস্তুতি সম্পূৰ্ণ কৰি ৰাইজৰ বাবে আটকধুনীয়াকৈ উপহাৰ দিয়াৰ উদ্দেশ্য এওঁলোকৰ। বৰ্তমানলৈকে প্ৰায়ে সম্পূৰ্ণ হ'ল এওঁলোকৰ চিত্ৰশিল্প। পুৱা গধূলি যোৰহাটীয়া ৰাইজৰ ভিৰ হয় উৰণীয়া সেতুত। উৰণীয়া সেতুৰ ওপৰেৰে যোৰহাটৰ দৃশ্য উপভোগ কৰাৰ লগতে পুৱা গধূলি খোজকাঢ়িবলৈয়ে এতিয়া ৰাইজৰ ভিৰ হয় উৰণীয়া সেতুত। সেতুত ভিৰ কৰা ৰাইজৰ দৃষ্টি আকৰ্ষণ কৰিছে এই চিত্ৰসমূহে। প্ৰত্যেকজনেই প্ৰশংসাত পঞ্চমুখ হৈছে চিত্ৰ আৰু চিত্ৰশিল্পীসকলৰ। উৰণীয়া সেতু চাবলৈ অহা ৰাইজৰ মাজত একাগ্ৰতাৰে এওঁলোকে কৰি গৈছে নিজৰ কাম। যোৰহাটৰ একমাত্ৰ উৰণীয়া সেতুখন আৰু অধিক ধুনীয়াকৈ সজাই পৰাই তোলাত এওঁলোকৰ আছে বহুখিনি অৱদান। কিন্তু অন্য একাংশই বৰ্তমানো উদ্বোধন নোহোৱা উৰণীয়া সেতুত থু খেকাৰ পিক পেলাই নিজৰ মানসিকতা আৰু অসভ্যালুৰ যেন পৰিচয় দিছে। একাংশৰ প্ৰশংসাৰ বিপৰীতে অন্য একাংশৰ অশিক্ষিত আচৰণে যেন সচেতন মহলক চিন্তা কৰিবলৈ বাধ্য কৰিছে। যোৰহাটৰ পৰা শিল্পীকা হাজৰিকা, লোকেল 18।